নমস্কাৰ, আপোনালোকে চাই আছে জনতা কণ্ঠ অসম ষ্টুডিঅ'ত। মই আইনুৰ দিব খুজিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। এগৰাকী ড্ৰাগছ ব্যৱসায়ীৰ হাস্যকৰ মন্তব্য। নিশা চাপৰ আৰক্ষীয়ে চলাইছিল অভিযান আৰু অভিযানত জব্দ কৰিছিল বৃহৎ পৰিমাণৰ অবৈধ নিচাজাতীয় টেবলেট আৰু কফ চিৰাপ। আটক কৰিছিল হামিদুল ইছলাম নামৰ এজন ড্ৰাগছ ব্যৱসায়ীক আৰু ব্যৱসায়ীৰ লগত জড়িত এখন বাইক AS-19M-9499 নম্বৰৰ এখন বাইক জব্দ কৰিছিল চাপৰ আৰক্ষীয়ে। এই সন্দৰ্ভত আমাৰ এক বিশেষ প্ৰতিবেদন চাওঁ। এগৰাকী ব্যক্তি, একেবাৰে ব্যস্ত এগৰাকী ব্যক্তি, অলপো সময় নাই, একেবাৰে সময় নাই এওঁৰ হাতত। ফাৰ্মাচীৰ পৰা ঔষধ কিনাৰো সময় নাই এখেতৰ। সেয়ে আজি একেবাৰে 5000 টকাৰ ঔষধ কিনিলে এখেতে। পিছে বেমাৰ ভাল হোৱাৰ ঔষধ নহয়, বেমাৰ হোৱাৰ ঔষধহে, মানে অবৈধ নিচাজাতীয় টেবলেট আৰু কফ চিৰাপ। পিছে আজি দিন বেয়া আছিল এই ব্যস্ত ব্যক্তিজনৰ। সেই ৰঙাগড়ৰ আলহী হ'ব লগা হ'ল এওঁৰ। কিন্তু কিয় ৰঙাগড়ৰ আলহী হ'ব লগা হ'ল এওঁৰ? কিয় আৰক্ষীয়ে আটক কৰিলে এই ব্যস্ত ব্যক্তিজনক? আচলতে এওঁ কোনো হাই প্ৰফাইল ব্যক্তি নহয়, এওঁ হৈছে এজন ড্ৰাগছ ব্যৱসায়ী। যোৱা নিশা চাপৰ আৰক্ষীয়ে এক গোপন সূত্ৰৰ তথ্যমতে চাপৰ চিনেমা হলৰ ওচৰত এক অভিযান চলায়। অভিযানকালত বহলপুৰ তৎপাৰৰ হামিদুল ইছলাম নামৰ এজন ড্ৰাগছ ব্যৱসায়ীক আটক কৰিবলৈ সক্ষম হয় আৰক্ষীয়ে। ড্ৰাগছ ব্যৱসায়ীজনৰ পৰা চাপৰ আৰক্ষীয়ে বুজন পৰিমাণৰ অবৈধ নিচাজাতীয় টেবলেট, 3টা কপ চিৰাপ আৰু AS-19M-9499 নম্বৰৰ এখন দুচকীয়া বাহন জব্দ কৰিবলৈ সক্ষম হয়। সম্প্ৰতি চাপৰ আৰক্ষীয়ে অধিক তথ্যৰ বাবে জেৰা অব্যাহত ৰাখিছে এই ব্যস্ত ব্যক্তিজনক। সেয়ে কৈছোঁ, একেবাৰে সময় নাই এইজন ব্যক্তি। মানে ওই যে নিত্য বাজার নিয়ে আসে আমাকে এই জায়গায় দিব, আমি পানের আমি বাড়িতে নিয়ে যাই আসিলাম। কালী মন্দির টটপাড়া আমি পানের বিস্কুট মেলা আমি খাই আমি স্যার আপুনি বাৰু বিদেশত যাব বিচাৰে নেকি বা বিদেশত গৈ প্ৰাইভেট চাকৰি কৰিব বিচাৰে নেকি? বিশ্বৰ 75খন দেশত অতি সহজতে যাব পাৰিব আপুনি। হেনা এণ্টাৰপ্ৰাইজেছ আৰু SS এণ্টাৰপ্ৰাইজে আপোনাৰ বাবে লৈ আহিছে আৰু কেইবাটাও সুবিধা। যদি আপুনি ভাৰতৰ বাহিৰৰ দেশসমূহত ডক্টৰ, ইঞ্জিনিয়াৰ, কোম্পানীৰ মেনেজাৰ, ছিকিউৰিটি গাৰ্ড বা অন্য চাকৰি কৰিব বিচাৰে, তেন্তে আপুনি আজিয়ে যোগাযোগ কৰক হেনা এণ্টাৰপ্ৰাইজ আৰু SS এণ্টাৰপ্ৰাইজৰ সৈতে। আপোনাৰ নিৰাপত্তাৰ দিশতো খবৰ ৰাখিব হেনা এণ্টাৰপ্ৰাইজ আৰু SS এণ্টাৰপ্ৰাইজে। হেনা এণ্টাৰপ্ৰাইজ আৰু SS এণ্টাৰপ্ৰাইজত আপুনি আপোনাৰ নাম আজিয়ে পঞ্জীয়ন কৰক আৰু এই সুবিধাসমূহ লাভ কৰক। যোগাযোগ নম্বৰ 9101516456 আৰু 8011411037। তেন্তে পলম নকৰিব, আজিয়ে যোগাযোগ কৰক আৰু হেনা এণ্টাৰপ্ৰাইজ আৰু SS এণ্টাৰপ্ৰাইজৰ সুবিধাসমূহ উপভোগ কৰক।